ৰঙালী ফুলৰ মাজত ধূপ কেইটামান দিন। আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ফুলে ফুলিছে আৰু এইবাৰ দেখা গৈছে যে বিহুক চৰকাৰীভাৱে বিশ্ব দৰবাৰত উপস্থাপন কৰাৰ পৰা এটা প্ৰয়াস যিহেতু আৰম্ভ হৈছে তাৰ অংশ বিশেষকৈ যোৰহাটতো বিভিন্ন স্থানত দেখা গৈছে বিহু কৰ্মশালা। কিন্তু এইবাৰ আমি দেখোঁ আন কিছুমান যে বিহু শিক্ষিকা অসমে যোৰহাট জিলা সমিতিয়ে যোৰহাটত আয়োজন কৰি আহিছে বিহু কৰ্মশালা। এই কৰ্মশালা আচলতে বিহুক বিশ্ব দৰবাৰলৈ নিয়াৰ বাবে যি প্ৰচেষ্টা তাৰ অংশ হয়নে নহয় সেয়া হয়তো যুক্তে যাব। কিন্তু যোৰহাটত পৰিশীলিতভাৱে পৰিকল্পিতভাৱে যাতে বিহু নাচ সকলোৱে শিকে তাৰ বাবে কিন্তু ব্যৱস্থা গ্ৰহণ কৰা দেখা গৈছে। আৰু এইবাৰ যোৰহাটৰ যি অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যালয়ৰ বাকৰি আছে তাত বিহু শিল্পী সংস্থাই এনেদৰে আচলতে বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে। ইতিমধ্যে ভালে সংখ্যক যোৰহাটৰ বিভিন্ন প্ৰান্তৰ পৰা ছাত্ৰ ছাত্ৰীসকলে ইয়াত এনেদৰে বিহু নাচ লয়লাখ ভংগী দেখা পোৱা গৈছে। বিভিন্ন প্ৰান্তৰ পৰা আহিছে যে বিহু নাচ ভালদৰে শিকক। এইসকল হয়তো বিহু নাচনি এসময়ত অসমীয়া সংস্কৃতি ৰাখিব লাগিব, বিহু ৰাখিব লাগিব। গতিকে এনেদৰে আচলতে পৰিচালনা নৃত্য কৰ্মশালা হৈছে। সেই বিহু নৃত্য কৰ্মশালাৰ অংশগ্ৰহণ কৰিছে আমি কোনে কোনে সেই দৃষ্টা আপুনি দেখুৱাই আমি প্ৰাণীকা হাজৰিকাৰ পৰা জানিম যে এই কৰ্মশালা আচলতে কেনেদৰে অনুষ্ঠিত হৈছে, কিমান দিনলৈ চলিব এই কথাবোৰ আমি সকলো জানিম। আপোনাক ধন্যবাদ জনাইছোঁ। আপুনি বিহুক সুপৰিকল্পিতভাৱে সুসংহতভাৱে যাতে সকলোৱে শিকে তাৰ কাৰণে আপুনি কৰ্মশালা অনুষ্ঠিত কৰি আহিছে, ধাৰাবাহিকভাৱে যোৱাবছৰো কৰিছিল, আগৰ বছৰো কৰিছে, এইবাৰো কৰিছে। আপুনি কি ক'ব যে ইয়াৰ জৰিয়তে আপুনি কি আশা কৰিছে? মই প্ৰথমে মই আপোনালোকক নমস্কাৰ জনাইছোঁ আমাৰ শিল্পী সংস্থাৰ এই মজিয়ালে অৰ্হাৰ বাবে। আমি এইবাৰ তিনি নম্বৰ বাৰ আমি কৰ্মশালা আয়োজন কৰিলোঁ তিনি নম্বৰ বাৰৰ বাবে। আমি আচলতে আমাৰ এইটোৱে উদ্দেশ্য আমাৰ নতুন প্ৰজন্ম আমি যাতে শুদ্ধ ৰূপত বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালাৰ যোগেদি শুদ্ধ ৰূপত আমি নৱ প্ৰজন্মক আগবঢ়াই নিব পাৰোঁ তাৰে আমি প্ৰচেষ্টা চলাই বুলি বিভিন্ন সময়ত আচলতে অভিযোগ শুনা যায়। সেই অভিযোগ প্ৰত্যাহ্বান জনাবলৈ আচলতে এনেধৰণৰ কৰ্মশালা খুবেই প্ৰয়োজন। আমি আন এটা প্ৰশ্ন আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে ক'ৰ পৰা ইয়াত যিসকল অংশগ্ৰহণকাৰী আছে ক'ৰ ক'ৰ পৰা আহিছে? আমাৰ ইয়াত বিভিন্ন যোৰহাটৰ আশে পাশে থকা বিভিন্ন ঠাইৰ পৰা আমাৰ ইয়াত নতুন প্ৰজন্ম ল'ৰা ছোৱালী আছে আৰু আমাৰ কাৰণে খুব আমাৰ যোৰহাট আমাৰ যোগদান কৰিছে। হয়, খুব ভাল কথা যে যোৰহাটৰ নৱনিযুক্ত উপায়ুক্ত অংশগ্ৰহণ কৰিবলৈ পঠাইছে আৰু পাঞ্জালিকা হাজৰিকাৰ নেতৃত্বত যিধৰণে কৰ্মশালা চলিছে সেই কৰ্মশালাই আমি আশা কৰিম যে সকলোকে অসমৰ জাতীয় উৎসৱ এই বিহু খুব সুন্দৰভাৱে আয়ত্ত কৰিবলৈ সক্ষম হ'ব নতুন প্ৰজন্মৰ এইসকল শিল্পীক, যিহেতু এই শিল্পীসকলৰ হাততে অসমীয়া সংস্কৃতি সুৰক্ষিত হ'ব লাগিব। নহ'লে কিন্তু আমাৰ বাৰেৰহণীয়া যি অসমীয়া সংস্কৃতি আছে সেই সংস্কৃতি এওঁ ধৰিব, এনেকুৱা ধৰণৰ কথা কিছুমান কোৱা হৈছে। আৰু আমি আশা কৰিম যে বিহু শিল্পী সংস্থাই যিধৰণৰ এনে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা অনুষ্ঠিত কৰি অসমীয়া সংস্কৃতি পুনৰুজ্জীৱিত কৰি ৰখাৰ বাবে এটা প্ৰাণোচ্ছল কৰি ৰখাৰ বাবে যি ব্যৱস্থা গ্ৰহণ কৰিছে সেই ব্যৱস্থা অটুট থাকিব আৰু এনেদৰে হয়তো অসমীয়াৰ মুখৰ মাজত সদায় জীৱিত থাকিব ৰঙালী বিহু। আৰু ইতিমধ্যে বিহু শিল্পী সংস্থাৰ যোৰহাট জিলা সমিতিৰ সভাপতি আমাৰ মাজত আছে। আমি সভাপতিৰ পৰা কিছুমান কথা জানিবলৈ বিচাৰিম যে আপোনালোকে ধাৰাবাহিকভাৱে কৰ্ম
কৰ্মশালা অনুষ্ঠিত কৰি আছে, উৎপাদন বিভিন্নশ্বৰ কৰ্মশালা অনুষ্ঠিত কৰি আছে, কেনেদৰে আগবাঢ়ি যাব বিচাৰিছে? মই প্ৰথমতে আপোনালোকে মেইন নীতি কৰি আমাৰ বিহু সংস্থাৰ তৰফৰ পৰা আপোনালোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইতিমধ্যে আপোনালোকে অৱগত যে আজি দুটা বছৰ ধৰি আমি একেৰাহে বিহু নাচ, বিহু আৰু উৎপাদন বতৰবাদ এই তিনিওটাই, অৰ্থাৎ আমাৰ যিহেতু বিহুৰ লগত সম্পূৰ্ণ সম্পৰ্ক আছে, গতিকে এই বিহু নাচ প্ৰশিক্ষণ ইতিমধ্যে যোৱা বছৰ 318 ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা উত্তীৰ্ণ হৈ গৈছে, তেওঁলোকে বিভিন্ন ঠাইত শিকা শিকাতি লৈছে। আমাৰ উদ্দেশ্য এইটোহে হৈছে যে বিহু নাচ বিহু নাচটো বিহু বুলি আমাৰ গাঁও অঞ্চলীয়া উঠে, গতিকে সেই তেনেকুৱা এটা বিহু যাতে বিশ্ব দৰবাৰত এটা ঠাইত ল'বলৈ গৈ আছে, তাৰে ফলশ্ৰুতিত আমি সকলোতে এতিয়া আমাৰ যোৰহাট জিলাৰ সাহিত্য সদনৰ পৰা তন্ত্ৰ এই পথাৰত আমি সকলো এতিয়া সংযত হৈ তন্ত্ৰ ল'ৰা ছোৱালীবিলাকক এতিয়া আমাৰ প্ৰশিক্ষিত ভাল প্ৰশিক্ষণতেই উটুৱাই প্ৰশিক্ষণ দিছোঁ। আমি আশা কৰিম ভৱিষ্যতলৈ এই বিহু শিল্প যাতে বিশ্ব দৰবাৰত আৰু জিলিকি উঠে, তাৰে কামনা কৰি আমি এই প্ৰচেষ্টা হাতত লৈ গৈ আছোঁ। উপাদান আছে, এই উপাদানেৰে অসমীয়া সংস্কৃতি সদায় ৰাজ্যৰ বিভিন্ন প্ৰান্তত, দেশৰ বিভিন্ন প্ৰান্তত আৰু বিশ্ব দৰবাৰত সকলো বিহুৱে স্থান পাবলৈ। শ্ৰী ফাৰ্নিচাৰ ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নাম্বাৰ 9854006504, 9854096512। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ, বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT দুবছৰ, BMLT তিনিবছৰ, BSc MLT তিনিবছৰ, নাৰ্ছিং এছিষ্টেণ্ট এবছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপি টেকনিচিয়ান দুবছৰ, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।